হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ তোমালোকৰ? তোমালোকৰ মাজলৈ আজি নতুন এটা টপিক লৈ আহিছোঁ। সেইটো হৈছে যিটো কোৱা হয় চিলক্স বুলি কোৱা হয়, যিটো বা চিলক্স জাজমেণ্ট, অসমীয়া কোৱা হয় ইয়াক ন্যায় বুলি। মানে চিলক্স মানে কি হৈছে, তোমালোকৰ কিছুমান ষ্টেটমেণ্ট দিয়া যাব, ঠিক আছে? সেই ষ্টেটমেণ্ট দিয়া যাব আৰু কিছুমান কনক্লুজন দিয়া যাব। এতিয়া ষ্টেটমেণ্টটোৰ ওপৰত বেছ কৰি তোমালোকৰ কোনটো কনক্লুজন শুদ্ধ, কোনটো ভুল, সেইটো তোমালোকে চেক কৰিব লাগে। আৰু এইটো কি হয়, এটা লজিকেল ৰিজনিঙৰ এটা পাৰ্ট হয়। তোমালোকে এক্সামবিলাকত দেখিছা যে চম কাৰ্ছ আৰ বাছেছ, চম ট্ৰাকছ আৰ কাৰ্ছ, এনেদৰে যিবোৰ কুৱেশ্যন আহে সেই কুৱেশ্যনবিলাকক কি বুলি কোৱা হয়, চিলক্স। তোমালোকে কিছুমান মই জাষ্ট ফৰ্মুলা দেখাই দিম বা তোমালোকক বুজাই দিম, তাৰ ওপৰত ডিপেণ্ড কৰি তোমালোকে এনচাৰটো কৰিব পাৰিব অতি সহজে। এইটো 150 এটা যিটো এটা প্ৰচেছ হয়, তোমালোকে এইটো বুজাই দিম, ঠিক আছে? এতিয়া কথাটো হ'ল, তোমালোকে চোৱা, এইটো গম পালাই অসমীয়াত কৰা হয় ন্যায়, আৰু ষ্টেটমেণ্ট তোমালোকক কিছুমান ষ্টেটমেণ্ট দিয়া যাব, বুজি পাইছানে? ষ্টেটমেণ্ট বা এটা দুটা তোমালোকে যেতিয়া দিব, জাষ্ট তোমালোকৰ মেইন কথাটো কি হয় সেইটো মই বুজাই দিব চেষ্টা কৰিছোঁ, বুজি পাইছা? এতিয়া ঠিক আছে, এতিয়া ইয়াত চোৱা, ষ্টেটমেণ্টটো কি দিছে, এটা থাকে ষ্টেটমেণ্টত কি থাকিব, এটা ছাবজেক্ট, এটা প্ৰেডিকেট। ছাবজেক্টটো অসমীয়াত কোৱা হয় কৰ্তা, ইয়াত প্ৰেডিকেট মানে বিধেয়। তোমালোকে এইটো চিলক্সৰ ভাষাত, ঠিক আছে? এতিয়া কথাটো হ'ল, তোমালোকৰ প্ৰথম যিটো পাৰ্ট থাকে, ইয়াত এটা এক্সাম্পল মই দেখাই দিছোঁ, অল কাৰ্ছ আৰ ট্ৰাকছ, ঠিক আছে? প্ৰথমটো হ'ল ছাবজেক্ট আৰু লাষ্টৰ ফালে যিটো থাকে সেইটো প্ৰেডিকেট। এতিয়া ইয়াত তোমালোকৰ ষ্টেটমেণ্টৰ টাইপছবিলাক হৈছে তোমালোকৰ এ টাইপ, ই টাইপ, আই টাইপ, অ' টাইপ। এ টাইপটো ষ্টেটমেণ্টটো সদায় অলে ষ্টাৰ্ট হয়, যেনেকৈ এইটো দেখিছা অল, দেখিছানে, অল পেনছ আৰ বুকছ। ই টাইপত কি হয়, ন' বা নান থাকে, যেনেকৈ নান কাৰ্ছ আৰ ট্ৰাকছ। আই টাইপত কি হয়, চম থাকে, চম ফেন্স আৰ লাইটছ। অ' টাইপত চম নট, চম বুকছ আৰ নট পেনছ, বুজি পাইছা? এতিয়া কথাটো হ'ল, তোমালোকৰ এইফালে চোৱা, ষ্টাৰ্ট ক'ৰ পৰা হয় গম পালা। এতিয়া ইয়াত তোমালোকে চাবা, এইটো দিছোঁ যে এইবোৰ যে ডিজিটবোৰ বঢ়াই দিছোঁ 100 বা 50, তোমালোকে এইটো চোৱা, অল পেনছ আৰ বুকছ। ফাৰ্ষ্ট এইটো তোমালোকৰ কি আছে, ছাবজেক্টটো হ'ল 100, বুজি পাইছা? এইটো কিমান দিবা মাৰ্ক, ইয়াৰ 50। এইটো 150 প্ৰচেছ বুলি ক'ব পাৰা। ই টাইপত কি হয় তোমালোকৰ, এইটো এইটো কিমান হ'ব ভেলুটো, 100, মানে এইটো ভেলু পুটিং মেথড, বুজি পাইছা? ইয়াৰ ভেলুটো হ'ব 100। নান কাৰ্ছ আৰ ট্ৰাকছ, এইটো 100, এইটো 100, বুজি পাইছানে? তোমালোকে এইটো মনত ৰাখিবা অকল। চম ফেন্স আৰ লাইটছ, ইয়াৰ ভেলুটো কিমান, 50, লাইটৰ ভেলু হ'ল 50। অ' টাইপত চম নট, চম বুকছ আৰ নট পেনছ, ইয়াৰ ভেলুটো বুকৰ 50, পেনৰ ভেলুটো কিমান হ'ব, 100। এইকেইটা তোমালোকে মনত ৰাখিলে অতি সহজে কৰিব পাৰিবা, বুজি পাইছা? এতিয়া তোমালোকে ইয়াত এটা চাব লাগে, পজিটিভ ষ্টেটমেণ্ট, নিগেটিভ। এতিয়া ইয়াত নিগেটিভ দেখিছা জানো কিবা, নাই নহয়, গতিকে এইটো ষ্টেটমেণ্টটো কি হ'ব, এইটো এটা পজিটিভ ষ্টেটমেণ্ট, নান আছে, তোমালোকে বুজি পাইছাই, মানে নিগেটিভ ষ্টেটমেণ্টটো, নিগেটিভ। ইয়াত চম আছে, এইটো পজিটিভ, ইয়াত চম নট, এইটো কি হ'ব, নিগেটিভ ষ্টেটমেণ্ট, বুজি পাইছা? ইমানখিনি গম পালেই হ'ল তোমালোকে, বিশেষ একো টান নাই। হ'ল, এতিয়া তোমালোকে চাবা, তোমালোকৰ নেক্সট ফাৰ্ষ্ট গ'ল ষ্টেটমেণ্ট, এতিয়া হ'লে কনক্লুজন। কনক্লুজন ডাইৰেক্ট ইনডাইৰেক্ট এনেকৈ থাকে, তোমালোকৰ নেক্সট মই বুজাই গৈ থাকিম ষ্টেপ বাই ষ্টেপ। এতিয়া ফাৰ্ষ্ট ডাইৰেক্ট কনক্লুজনত আহিলোঁ। ডাইৰেক্ট কনক্লুজনত কি হয়, তোমালোকৰ কি হয়, এটা ষ্টেটমেণ্টহে লাগে, যেনেকৈ ইয়াত অল পেনছ আৰ বুকছ, ঠিক তেনেদৰে কি লাগে, অনলি এটা ষ্টেটমেণ্ট লাগে, ঠিক আছে? কনক্লুজনটো আমি পাবৰ কাৰণে ষ্টেটমেণ্ট এটা হ'লেই হ'ল, বুজি পাইছা? এতিয়া কথাটো হ'ল, তোমালোকৰ কনক্লুজনটো কেনেকৈ গম পাবা, যদি ষ্টেটমেণ্টটো পজিটিভ হয় তেতিয়া কনক্লুজনটো কি হ'ব, যদি এইফালে চাবা, মই ইয়াত লিখি দিছোঁ ষ্টেটমেণ্ট, এইফালে কনক্লুজন। এতিয়া কথাটো হ'ল, ইয়াত ষ্টেটমেণ্টটো তোমালোকৰ কি আছে, অল আছে। অথনি যে কৈছিলোঁ অল মানে কি হয়, এটা পজিটিভ ষ্টেটমেণ্ট। যদি ধৰি ল'লোঁ ইয়াত এটা নিগেটিভ ষ্টেটমেণ্ট থাকে, তেতিয়া কনক্লুজনটো নিগেটিভ। যদি ষ্টেটমেণ্টটো পজিটিভ, এইটো এটা পজিটিভ ষ্টেটমেণ্ট নহয়, গতিকে তাৰ কনক্লুজনটো কি হ'ব, পজিটিভ। যদি কনক্লুজনটো নিগেটিভ হয়, ইয়াত ধৰি ল'লোঁ, আমি লিখি ল'লোঁ, জাষ্ট বুজাই দিছোঁ, ইয়াত
নান বুকস আর পেন্স, ঠিক আছে। এতিয়া এটো কি হল, এটা নেগেটিভ স্টেটমেন্ট হয়নে? এতিয়া ইয়ার কি হব, স্টেটমেন্টটো যেহেতু নেগেটিভ, কনক্লুজনটো কি হব, নেগেটিভ, বুঝি পাইছা? আর তোমালোকৰ স্টেটমেন্ট ডাইরেক্ট কনক্লুজনৰ অকল এটাই দরকার হয়। এটা কথাটো হল, এতিয়া তোমালোকে চাবা, ফার্স্ট আমি ধরে ললো স্টেটমেন্টটো যদি ইনকাম হয়, ইনকাম মানে কি, আয় নহয় জানো, আর এক্সপেন্স মানে ব্যয়। এটা আমি স্টেটমেন্টটো ধরে ললো তোমালোকৰ ইনকাম হল, তেতিয়া এক্সপেন্সটো কনক্লুজন বুলি ধরল, ইয়ার এটো কনক্লুজন, এটো কনক্লুজন। এটা ইনকামটো যদি আমি স্টেটমেন্ট, সরি, স্টেটমেন্টটো আমি ইনকাম বুলি ধরো, কনক্লুজনটো আমি এক্সপেন্স বুলি ধরো, এটো এক্সপেন্স, ঠিক আছে। এটা চোৱা, আমার ধরে ললো 100 টাকা আছে, আমার ইনকাম জানিবা 100 টাকা, আমি এতিয়া তারপরা আমি 100 টাকা খরচ করব পারিম, নইম এক্সপেন্স করব পারিম, আমার 100 টাকা আছে, তারপরা আমি 50 টাকা খরচ করল, করব পারিম না, সেটাও পারিম। এটা এফালে চাবা, এটো এটা স্টেটমেন্টে দেই, এনেদরে একটাই হয়। এটা আমার ইনকামটো ধরে ললো 50 রুপিস, এটা তারপরা তোমালকে ইয়াত 50 রুপিস খরচ করব পারিবানে, পারিবা, কিন্তু 100 রুপিস খরচ করব পারিবা জানো? যদি তোমালোকৰ ইনকাম 50 টাকা হয়, তোমালোকে তারপর 100 টাকা খরচ করব পারিবা জানো? নোৱাৰা, গতিকে এটো কি হব, ভুল নহব জানো, বুঝি পালা না? এটা কেনেদরে উলিয়াই তোমালোকক কোয়েশন এটা দেখাই মই বুজাই দিম, তাত তোমালোকে অতি সহজে বুঝি পাবা, বহুত সিম্পল হয়, বেছি বিশেষ টান একো নাই, এটো কনক্লুজনে হব ইয়াতো। যদি ইয়ালৈকে বুজি পাইছা, তেতিয়া বহুত সহজে কোয়েশনটো মই বুজাই দিম, কৰিব পাৰিবা, ঠিক আছে। এতিয়া তোমালোকক এটা কোয়েশন দিছো, এইটো স্যার স্টেটমেন্টটো দিছে অল ফেন্স আর বাল্বস, কনক্লুজন দিছে সম ফেন্স আর বাল্বস, সম বাল্বস আর ফেন্স, অল বাল্বস আর ফেন্স, নন ফেন্স আর বাল্বস। এতিয়া তোমালোকৰ এনসার বিলাকত কি দিব, তোমালোকৰ কি দিব, এনেকে 1 and 2 ফলোস, 2 নম্বর দিলা জানিবা অনলি, ঠিক আছে, ইয়াত দিলা জানিবা 1 ফলোস, 3 নম্বর দিলা অপশনত 2 ফলোস, 4 নম্বর দিলা জানিবা নন। এটা তোমালোকৰ অপশনবিলাক এনেকে দিব ন, 1 আৰু 2, এই দুটা ফলো করে, বা 2 বা 1 ফলো করব, বা 2 ফলো করব, ঠিক তেনেদরে, বুঝি পাইছে না? এইকটা অপশন কেটে জাস্ট মই মাইন্ড পা দিছো, এনেদরে আহিব। এটা কথাটো হল, তোমালোকে মেইন ফোকাস করবলগা কথাটো হল স্টেটমেন্টটো, তোমালোকে চাবা স্টেটমেন্টটো কি হয়, এটো অল ফ্যান্স আর বাল্বস, হ্যাঁ, স্টেটমেন্টটো এটা পজিটিভ স্টেটমেন্ট হয়, গতিকে ইয়ার এনসার কি হব, পজিটিভই আহিব। এটা চা, অল থাকিলে কি আছিল ভ্যালুটো, 150, হ্যাঁ। এটা কথাটো হল, তোমালোকে ইয়াত স্টেটমেন্টটো যেহেতু পজিটিভ স্টেটমেন্ট, কনক্লুজনটো কি হব, পজিটিভ, গতিকে ইয়াত চোৱা তোমালোকৰ নেগেটিভ স্টেটমেন্ট আছে নেকি, সম ফেন্স আর বাল্বস, সম বাল্বস আর ফেন্স, অল বাল্বস আর ফেন্স, নান ফেন্স আর বাল্বস, গতিকে এটো হব জানো, নান আছে, গতিকে এটো চাই লাভ নাই। সম থাকিলে তোমালোকে কি আছে, তোমালোকে চেক কৰিবলগীয়া কথাই নাহে, কারণ এটো বুজি পাই যাবা, মই বুজাই দিছো, সমত কি আছিলে, 50-50 নহয় জানো, এটো কি আছে, 50-50, অল বাল্বস আর ফেন্স, এটো কি আছিলে, 150, অলন 150 নাছিল জানো। এতিয়া কথাটো হল, তোমালোকে এটো চোৱা, তোমালোকৰ এতিয়া স্টেটমেন্ট কোনকেইটা পজিটিভ, সরি, কনক্লুজন এটো পজিটিভ, এটো পজিটিভ, এটো পজিটিভ, গতিকে আমি এইকেইটাৰ ভিতৰত কোনটো শুদ্ধ আমি চেক কৰিব লাগে। এতিয়া কথাটো হল, তোমালোকে চোৱা, তোমালোকৰ 100 টকা আছে, 100 টকাৰ পৰা 50 টকা খৰচ কৰিব পাৰিবা নোৱাৰা, পাৰিবা, 50 টকাৰ পৰা 50 টকা খৰচ কৰিব পাৰিবানে, পাৰিবা, গতিকে এইটো শুদ্ধ। এতিয়া চোৱা, সম বাল্বছ
আৰ ফেন্স, এটা তোমালোকৰ বাল্বছ 50 আছিলে, ধৰি ললোঁ অথনি যে বুজাই দিছিলোঁ 50 টকাৰ পৰা তোমালোকে 50 টকা খৰচ কৰিব পাৰিবানে? পাৰিবা। 100 টকাৰ পৰা 50 টকা পাৰিবানে? পাৰিবা। মানে চম থাকিলে তোমালোকৰ কাৰেক্টে হয় এনচাৰটো। এতিয়া চোৱা, অল বাল্বছ আৰ ফেন্স, এতিয়া বাল্বছ তোমালোকৰ 50 টকা আছিলে, ইয়াত তোমালোকে 100 টকা খৰচ কৰিব পাৰিবা জানো? নোৱাৰা। গতিকে এইটো ষ্টেটমেণ্ট ভুল। এতিয়া তোমালোকৰ ইয়াৰ এনচাৰটো কি হ'ব? এইটোতো ভুলেই হ'ল, গতিকে ইয়াৰ এনচাৰ হ'ব 1 and 2 ফলোজ। বুজি পালানে কেনেদৰে কৰে? বহুত সহজ হয়। এতিয়া তোমালোকে ইয়াত যেনিবা কথা এটা ক'লো, মই জাষ্ট ছেপাৰেটকৈ দি দিলোঁ, তোমালোকে ইয়াত 5 নম্বৰ এটা দিলে যেনিবা চম বাল্বছ আৰ নট ফেন্স, এতিয়া ইয়াত কি হ'ব? তোমালোকে এইটো ডাইৰেক্ট নিগেটিভ ষ্টেটমেণ্ট, চৰি নিগেটিভ কনক্লুজন, এইটো ডাইৰেক্ট কেঞ্চেলেই কৰি দিব পাৰা, নহ'বই, তোমালোকে যিমানেই নিদিয়ক। কিন্তু এতিয়া কথাটো হ'ল ষ্টেটমেণ্ট পজিটিভ, গতিকে কনক্লুজনো পজিটিভ। বুজি পাইছেনে? যদি ষ্টেটমেণ্টটো ইয়াত নিগেটিভ দিলে হয় তেতিয়া আমি এইটো কনচিডাৰ কৰিব পাৰোঁ আৰু এইটোও কনচিডাৰ কৰিব পাৰোঁ। বুজি পাইছেনে? তোমালোকে যিমানেই নিদিয়ক, তোমালোকে ভেলু পুটিং 100 আৰু 50 এইকেইটা তোমালোকে চালেই হ'ল। নেক্সট এক্সাম্পল এটা চোৱা তোমালোকে, ইয়াত ষ্টেটমেণ্টটো দিছে নান এ আৰ বি, গতিকে এইটো এটা কি ষ্টেটমেণ্ট হয়? নিগেটিভ ষ্টেটমেণ্ট, গতিকে ইয়াৰ কনক্লুজন বা এনচাৰটো কি হ'ব? নিগেটিভ হ'ব। এতিয়া কনক্লুজন তোমালোকে য'ত ইয়াত দিছে তোমালোকৰ যিবিলাক পজিটিভ আছে সেইটো তোমালোকে ডাইৰেক্ট কেঞ্চেল কৰি দিব পাৰা। এতিয়া ইয়াত আছে অল এ আৰ বি, এইটো কেঞ্চেল কৰি দিয়া, এইটোও কেঞ্চেল কৰি দিয়া, অল বি আৰ এ, মানে এইবোৰ চব পজিটিভ ষ্টেটমেণ্ট, গতিকে এইবোৰ ডাইৰেক্ট তোমালোকে কেঞ্চেল কৰি দিয়া। এইটো এটা নিগেটিভ ষ্টেটমেণ্ট, আৰ নট আছে গতিকে এইটো ৰাখিব পাৰা, এইটোও ৰাখিব পাৰা, নান বি আৰ এ এইটোও ৰাখিব পাৰা, চম এ আৰ বি এইটো কেঞ্চেল কৰি দিয়া, কাৰণ পজিটিভ ষ্টেটমেণ্টবোৰ আমি লাভ নাই একো। এতিয়া কথাটো হ'ল তোমালোকে ভেলুটো পুট কৰা, নানত কি আছিলে? তোমালোকে ভেলুটো 100 100, ইয়াত 100, এইটো 100, ছাবজেক্ট আৰু প্ৰেডিকেট নাছিল জানো, কৰ্তা বিধেয়। এতিয়া তোমালোকে ইয়াতো পুট কৰা, চম নটত কি আছিলে? 50 100, হয়নে? ভেলুটো এইটো 50, এইটো 100, এইটো চম নট তেনেকৈ 50, এইফালে 100। নানত কি আছিলে? 100 100, ইয়াত 100 দিয়া, ইয়াত 100, ঠিক আছে। এতিয়া কথাটো হ'ল তোমালোকৰ ইয়াত 100 আছে, গতিকে তোমালোকৰ 100 ৰুপিজ যদি ইনকাম থাকে তোমালোকে সেই 100 ৰুপিজৰ পৰা 50 ৰুপিজ খৰচ বা খৰচ কৰিব পাৰিবা। 100 ৰুপিজ আছিলে, তাৰপৰা তোমালোকৰ 100 টকা আছে, তাৰপৰা 100 টকা খৰচ কৰিব পাৰিবা, গতিকে এইটো ষ্টেটমেণ্টটো কি, চৰি কনক্লুজনটো কাৰেক্ট হ'ব। এইটোত চোৱা, তোমালোকৰ 100 টকা আছিলে, 100 টকাৰ পৰা 100 টকা খৰচ কৰিব পাৰিবা, ইয়াত বিট 100 টকা আছিলে, তাৰপৰা 50 টকা খৰচ কৰিব পাৰিবা, গতিকে এইটো কি হ'ব? শুদ্ধ। এতিয়া আৰু এটা আছে নানত, তোমালোকৰ ইয়াত ইনকাম ধৰি ল'লোঁ, ইনকামটো 100 টকা হ'ল, তাৰপৰা তোমালোকে 100 টকা খৰচ কৰিব পাৰিবা, ইয়াতো 100 টকা ইনকাম আছে, ইয়াত এক্সপেঞ্চ 100 ৰুপিজ বা 100 টকা খৰচ কৰিব পাৰিবা, গতিকে এইটো কি হ'ব? কনক্লুজন ট্ৰু। গতিকে ইয়াৰ এনচাৰটো কি হ'ব? 3 4 5 ফলোজ। বুজি পালা? বিশেষ টান একো নাই, প্ৰেক্টিছ কৰিলে হ'ল, তোমালোকে ইয়াত যিমানেই নিদিয়ক, বুজি পালা? ধৰি ল'লোঁ ইয়াত যেনিবা দিলে চম বি আৰ এ, এইটো কি হ'ব জানে তোমালোকৰ? এতিয়া এইটো কি হ'ব? চম বি আৰ এ, এইটো ডাইৰেক্ট কেঞ্চেল হ'ব, কাৰণ আমাৰ ষ্টেটমেণ্টটো নিগেটিভ, গতিকে কনক্লুজনটো সদায় নিগেটিভেই হ'ব লাগিব, এইকেইটা নিগেটিভ ষ্টেটমেণ্ট, গতিকে এইকেইটা শুদ্ধ। বুজি পালা? গতিকে ভিডিঅ'টো বেছি লেংথি নকৰোঁ, তোমালোকৰ ইনডাইৰেক্ট ষ্টেটমেণ্টটোৰ ওপৰত বা ইনডাইৰেক্ট কনক্লুজন যিটো আছে, ইনডাইৰেক্ট কনক্লুজনৰ টপিকটো নেক্সট ক্লাছত ডিছকাছ কৰিম, গতিকে আজিলৈ ইমানেই, গতিকে নেক্সট ভিডিঅ'টো চাবা, তাত বুজি পাবা। ওকে।